ৰাষ্ট্ৰীয়কৰণৰ দাবীত মৰিগাঁৱৰ ৰাজপথত আগ্ৰাছো আৰু চুতীয়া সন্মিলনে দাহ কৰিলে প্ৰধানমন্ত্ৰীৰ পুত্তলিকা। অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ ক্ষেত্ৰত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰকাৰে প্ৰতাৰণা কৰাৰ প্ৰতিবাদত মৰিগাঁও চহৰৰ ৰাজপথত আগ্ৰাছো আৰু চুতীয়া সন্মিলনৰ বিষয়ববীয়াসকলে নৰেন্দ্ৰ মোদীৰ পুত্তলিকা দাহ কৰি বিজেপি চৰকাৰ হাই হাই নৰেন্দ্ৰ মোদী গো বেক ছয় জনগোষ্ঠীক অতি শীঘ্ৰে জনজাতিকৰণ কৰক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। হয় চাওক, হয় ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেবিনেটে ভাৰতবৰ্ষৰ পাঁচখন জিলাত 12 জনগোষ্ঠীক ST গণ প্ৰদান কৰিলে। অতি দুৰ্ভাগ্যৰ কথা, আমি সেইসকলক জনজাতিগণ প্ৰদান কৰাৰ বাবে আমি কোনো আক্ষেপ পোৱা নাই, আমি ৱেলকাম জনাইছোঁ। কিন্তু কথা হ'ল, বৰ্তমান সময়লৈকে অসমৰ যিটো জ্বলন্ত সমস্যা হিচাপে চিহ্নিত হৈ ৰৈছে ছয় জনগোষ্ঠীৰ জনজাতিগণ, এই জ্বলন্ত সমস্যাটোত কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰে সম্পূৰ্ণ মিথ্যাচাৰ আশ্ৰয় ল'লে। আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বাৰে বাৰে কৈ আছে 90% কাম হ'ল, কুজাতবংশীসকলকে ধৰি ছয় জনগোষ্ঠীৰ জনজাতিগণৰ প্ৰক্ৰিয়াটো ত্বৰান্বিত হৈ আছে। এতিয়া কথাটো হ'ল যে তেওঁলোকৰ এই জনজাতিকৰণ প্ৰক্ৰিয়াটোত আগবাঢ়ি যোৱাৰ তেওঁলোকৰ কোনো সদ্ভাৱ নাই। গতিকে আমি আজি চুতীয়া যুৱ ছাত্ৰ সন্মিলনী আৰু আমি সদৌ মৰিগাঁও জিলাৰ কুজাতবংশী ছাত্ৰ সন্থাই আমি পৰিবাৰী কাৰ্যসূচী আমি লৈছোঁ কেন্দ্ৰীয় সমিতি আহ্বান মৰ্মে।